কোনোবাই প্ৰেছ মিট কৰে নেকি দলৰ সভাপতি আমাৰ নিচিনা আলু পাঞ্জয় ক'ৰবাত এটা বাইট দিছোঁ বেলেগ কথা নাকৰিলা লাভ কৰিব তেওঁ হতাশ হৈ যোৱা দেখা নাই জানো হতাশ হৈ যোৱাকালিও প্ৰেছ মিট কৰিছে আজিও প্ৰেছ মিট কৰিছে কোনোবাই প্ৰেছ মিট কৰে নেকি দলৰ সভাপতি আমাৰ নিচিনা আলু পাঞ্জয় ক'ৰবাত এটা বাইট দিছোঁ বেলেগ কথা কিন্তু অখিল গগৈটো মহান ব্যক্তি তেওঁতো ৰাইজৰ দলৰ একেবাৰে ডাঙৰ বহুত ডাঙৰ সভাপতি তেওঁতো অসমৰতো ৰাজনীতিৰ একেবাৰে নিজকটো কয় অদ্ভুত কিবা কিবি কয় আৰু ধ্ৰুৱত ৰায় কয় নে কিবা কয় বহুত ডাঙৰ ডাঙৰ কথা কয় দেৱব্ৰত এইবাৰ গতিকে তেওঁৰ আজি কালিও প্ৰেছ মিট পাতিছে আজিও প্ৰেছ মিট পাতিছে আজি ৰাতিপুৱা চাই ইমান বেছি ডেছপেৰেশ্যন কিয় ইমান ডেছপেৰেশ্যন কিয় আজি ৰাতিপুৱা 7:40 তেখেতে প্ৰেছ মিট পাতিছে 7:40 প্ৰেছ মিট পাতি পেলাই কৈছে মূল্যবৃদ্ধি অমুক তমুক সেইবিলাক মানুহে চিন্তা নকৰে মানুহে ডেভেলপমেণ্টৰ কথা চিন্তা কৰে ডেভেলপমেণ্টৰ কথা চিন্তা কৰে গতিকে পাঁচটাত জিকিম আৰু ভালকৈ জিকিম তেওঁ য'ত য'ত খেলিছে অখিল গগৈ ডাঙৰীয়া য'ত য'ত খেলিছে থাউৰা আৰু মৰণিত সকলোতকৈ ভালকৈ জিকিম ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে কৈছে গাখীৰ খীৰালে গাখীৰ ওলাব বিজেপি বা ইউপিপিএলৰ আৰু ইতিমধ্যে দেৱব্ৰত শইকীয়াই ঘাঁহ অৰ্ডাৰ দিছে আপোনালোকৰ প্ৰমোদ বড়োলৈ তেওঁলোকে নিজে ঘাঁহ খাই অলপ গৰু ওলাব তেওঁলোকৰ গাখীৰ ওলোৱাৰ ব্যৱস্থা কৰক আমাৰ গৰুৰ গাখীৰ ওলাবই বিজেপি ইউপিপিএলৰ যিখিনি আমি গৰুৱে মানিছোঁ বাৰু গাখীৰ ওলাবই আমি গাখীৰ দিয়া গৰু তেওঁলোকে গাখীৰ নিদিয়া হৈ গ'ল তেওঁলোকৰ বন্ধ হৈ গ'ল তেওঁলোকে নিজে ঘাঁহ চাহ খাই কিবা গাখীৰ দিয়া ব্যৱস্থা কৰক গাখীৰ ঘাঁহ দিছে তেওঁলোকে নিজে লৈ লওক নিজে ঘাঁহ খাওক আমাৰ ঘাঁহ ঠিকে আছে ৰাইজে আমাক ঘাঁহ দিছে ৰাইজে আমাক শক্তি দিছে ৰাইজে আমাক সমৰ্থন দিছে সেইকাৰণে আমি চৰকাৰত আহিছোঁ তেওঁলোক হৈছে তেওঁলোকে এতিয়া গাখীৰ নিদিয়া গৰু তেওঁলোকে প্ৰথমে নিজে গাখীৰ উলিয়াই ৰাইজক খুৱাবলৈকে চেষ্টা কৰক।